নমস্কাৰ মই ৰাজীৱ গগৈ আপোনাক সকলোকে স্বাগতম জনাইছোঁ আৰু এটা বিশেষ বিষয় লৈ আহিছোঁ আজি মোৰ কাষত আজি কেইবাগৰাকীও ব্যক্তি আছে তাৰ ভিতৰত মই প্ৰথমে দেখুৱাই লৈছোঁ এখেত হৈছে ডক্টৰ জ্যোতিষ গোস্বামী গুৱাহাটীৰ দিছপুৰ কলেজৰ একাউণ্টেঞ্চি বিভাগৰ তেখেত হৈছে এগৰাকী জ্যেষ্ঠ অধ্যাপক আৰু ছবছৰমান চাকৰি আছে তেখেত ছবছৰ চাকৰি আছে ছবছৰৰ পৰা তাৰপিছত হয়তো চাৰি পাঁচ বছৰলৈকে ভালকৈ চলিব পাৰিব তেওঁ কিন্তু আৰু দহ বছৰ পিছত এই ডক্টৰ জ্যোতিষ গোস্বামী অধ্যাপকগৰাকী তেওঁ যদি আপোনাৰ ঘৰত হাজিৰা কৰি থাকে তেতিয়াহ'লে কোনো আচৰিত হ'বলগীয়া কথা নহয় কাৰণ তেওঁৰ তীব্ৰ অৰ্থ সংকটত পৰিব আপোনালোকে হয়তো ভাবিছে যে আজিৰ তাৰিখত লাখ ডেৰ লাখ টকা দৰমহা পোৱা এই লোকজন আৰু দহ বছৰ পিছত কেনেকৈ তেওঁ আনৰ ঘৰত হাজিব হাজিৰা কৰিবলগীয়াকৈ তেওঁৰ লাও লোৱা বা কংকাল অৱস্থা হ'ব পাৰে হ'ব পাৰে আৰু সেই ব্যৱস্থাটো অসমত আৰম্ভ হৈ গৈছিল দুহেজাৰ পাঁচ চনত মিছা কৈছোঁ নেকি হয় আপুনি কথাটো ঠিকেই কৈছে কাৰণ মানুহে চাকৰি কৰে গভৰ্ণমেণ্ট চাকৰি কৰাৰ দুটাই কাৰণ এটা চাকৰি কালত এটা নিৰাপত্তা বিচাৰে ৰেগুলাৰ দৰমহা পাব আৰু চাকৰি শেষ হোৱাৰ পিছত গভৰ্ণমেণ্ট চাকৰিৰ ক্ষেত্ৰত এটা নিয়ম আছিল প্ৰচলিত নিয়ম তেওঁলোকে অৱসৰকালীন পেঞ্চন পায় যাৰ ফলত তেওঁলোক যেতিয়া বৃদ্ধ বয়স হ'ব তেখেতৰ পৰিয়ালটো মানে যিখিনি মিনিমাম ৰিকুৱাৰটমেণ্ট সেই পেঞ্চনৰ পইচাৰে চলিব পাৰে কিন্তু বৰ্তমান যি দুহেজাৰ পাঁচ চনৰ পিছত যিবিলাক মানুহে চৰকাৰী চাকৰি কৰিলে তেওঁলোকৰ এটা ডাঙৰ অনিশ্চয়তা আহিছে কি তেওঁলোকে নতুন স্কীমত ভৰাই দিলে নিউ পেঞ্চন ছিষ্টেম এইখিনিতে কৈ লৈছোঁ ধৰি ললোঁ আজিৰ তাৰিখত আপোনাৰ দৰমহা মই ধৰি ললোঁ এক লাখ চল্লিছ হাজাৰ টকা আৰু সেই হিচাপে আপুনি পেঞ্চন অতিক্ৰমে ষাঠিৰ পৰা সত্তৰ পয়সত্তৰ হাজাৰ টকা পাব লাগে কিন্তু নতুন যিটো পেঞ্চন পলিচি সেই পেঞ্চন পলিচীৰ মতে আপুনি হয়তো কেতিয়াবা পাঁচ হাজাৰ কেতিয়াবা সাত হাজাৰ হয়তো কেতিয়াবা বাৰশ টকাও পাব পাৰে হয় আমাৰ যিটো পুৰণা পেঞ্চন স্কীম তাত আছিলে কি মানুহজনে ৰিটায়াৰমেণ্টৰ আগে আগে তেওঁ ফৰকাছ কৰিব পাৰে মই ইমানখিনি টকা পাম এই সময়তে মই বাজেট চলিব পাৰিম কিন্তু এতিয়া কি হৈছে তেওঁ ৰিটায়াৰমেণ্ট হোৱালৈ তেওঁ দৰমাজিটো পালে পালে ৰিটায়াৰমেণ্টৰ পিছদিনা পৰা চিন্তা কৰ্পৰেট হাউচত বেনিফিট কিমান আহিব বেনিফিটৰ পৰা মই পাম কাৰণ মই ফৰ্টি পাৰ্চেণ্ট গভৰ্ণমেণ্টত মই কৰ্পৰেট হাউচত ইনভেষ্ট কৰিম বাকী ছিক্সটি বা ফিফটি পাৰ্চেণ্ট ল'ম সেই ছিক্সটি পাৰ্চেণ্ট বা ফৰ্টি পাৰ্চেণ্ট যিটো কৰ্পৰেট হাউচত ইনভেষ্ট কৰা হ'ল তাৰ পৰা ৰিটাৰ্ণ কিমান আহিব তেওঁ সদায় টেনশ্যনত থাকিব তাৰ পৰা যদি কম আহে তেতিয়াহ'লে কম পাব বেছি পোৱাতো এতিয়া যিটো আমাৰ ইকনমিক যিটো ষ্টেটিষ্টিকেল ডাটা সেইমতে আমি দেখিছিলোঁ আগত ইনভেষ্ট কৰিলে ছিক্সটিন পাৰ্চেণ্ট ফৰ্টিন পাৰ্চেণ্ট এইটিন পাৰ্চেণ্ট বেনিফিট পাইছিলে এতিয়াতো বিল' ছিক্স পাৰ্চেণ্ট আহি গৈছে আৰু দুই বছৰৰ পিছত যদি আৰু কমি আহে তেতিয়া তেওঁ প্ৰিন্সিপালখিনি এতিয়া ঘূৰাই নোপোৱাৰ এটা পৰ্যায় আহিব আমাৰ দৰ্শকসকলৰ কাৰণে সহজ অৰ্থত বুজাই দিব বিচাৰিছোঁ কথাটো যে এখেতসকলৰ দৰমহাৰ পৰা এটা নিৰ্দিষ্ট অংশ পেঞ্চনৰ কাৰণে কাটি ৰাখে চৰকাৰে কিমান পাৰ্চেণ্ট এইটো আমাৰ পৰা টেন পাৰ্চেণ্ট কাটি দিয়ে পেঞ্চনৰ নামত যি টকা চৰকাৰ যিটো কণ্ট্ৰিবিউট কৰে যিটো অনুদান বা সকলোখিনি মিলি মই ধৰি ললো এখে পাব লাগে পঞ্চাশ লাখ টকা পেঞ্চনৰ সময়ত সেই পঞ্চাশ লাখ টকাৰ যে তেওঁ জমা হৈছে সেই পঞ্চাশ লাখ টকা তেওঁ সৰ্বোচ্চ পাব তাৰ ষাঠি শতাংশ মনত ৰাখিব সৰ্বোচ্চ মেক্সিমাম ছিক্সটি পাৰ্চেণ্ট তেওঁ পাব সেইটো মেক্সিমাম কোনে জানে সেইটো থাৰ্টি পাৰ্চেণ্ট হ'ব পাৰে যদি মেক্সিমাম বুলিয়ে ধৰি লোৱা হ'ল তাৰমানে আপুনি পঞ্চাছ লাখ টকাৰ ঠাইত আপুনি পাব ত্ৰিশ লাখ আৰু বাকী বিশ লাখ টকা চৰকাৰে মাৰ্কেটত এৰি দিব অৰ্থাৎ এওঁলোকৰ হাঁচতীয়া এওঁলোকৰ কষ্টৰ ধন চৰকাৰে মাৰ্কেটত এৰি দিব এইটো জানো কিবা এটা উচিত কথা হৈছে প্ৰথমে আপোনাৰ নামটো কওকচোন মই আব্দুলেদ আমাৰ সদৌ অসম চৰকাৰী এন পি এছ কৰ্মচাৰী সন্থাৰ মই ট্ৰেজাৰ চেণ্ট্ৰেল কমিটিৰ প্ৰথম কথাটো হ'ল কি আপোনালোকক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ এইটো কাৰণতে যিটো সময়ত চৰকাৰে বুজি পোৱা নাই আমাৰ বেদনাটো সেইটো সময়ত আপোনালোকে বুজি পাই আমাক মৰমেৰে ইয়ালৈ মাতি আনিছে আমাৰ দুখখিনি প্ৰকাশ কৰিবৰ কাৰণে সেইকাৰণে আপোনালোকক চেলুট দ্বিতীয় কথাটো হ'ল কি মই সেইসকল ব্যক্তিক চেলুট দিব খুজিছোঁ যিসকল ব্যক্তিৰ উচতনিতে হওক চিন্তাধাৰাত আমাৰ নিচিনা চৰকাৰী কৰ্মচাৰীবিলাকৰ ভৱিষ্যত একদম এন্ধাকাৰ কৰি পেলাইছে মই সেইসকল ব্যক্তি যিয়ে ড্ৰাফ কৰিছিল যাৰ মূৰত সোমাইছিল এন পি এছ ব্যৱস্থাটোৰ সৃষ্টি কৰিবৰ কাৰণে তেওঁলোকক এটা চেলুট দি ল'ব খুজিছোঁ মই বিচাৰিছোঁ তেওঁলোকক ক'বলৈ বিচাৰিছোঁ আপোনালোকৰ পৰিয়ালৰ যদি কোনোবা এন পি এছ ভুক্ত কৰ্মচাৰী আছে তেওঁলোকক সোধকচোন তেওঁলোকে সন্তুষ্ট নেকি এই ব্যৱস্থাটোত যদি তেওঁলোক সন্তুষ্ট আমাৰ ক'ব লগা একো নাই ঠিক তেনেদৰে আমাৰ মন্ত্ৰী বিধায়কসকলৰ তেওঁলোকৰো পৰিয়াল আছে এন পি এছত তেওঁলোকক সোধক আমাক সোধাৰ আগে আগে আমাক সোধাৰ আগতে তেওঁলোকক সোধক তেওঁলোক যদি সন্তুষ্ট তেতিয়াহ'লে আমাৰ ক'ব লগা একো নাই কোনো সন্তুষ্ট হ'ব নোৱাৰে এই ব্যৱস্থাটোত যিটো ব্যৱস্থাটোত কোনো ভৱিষ্যত নাই যিটো ব্যৱস্থাত নিজৰ ভৱিষ্যত নাইটো নায়েই নিজৰ ল'ৰা ছোৱালীৰ ভৱিষ্যতো নাই এইখিনিতে মই এটা কথা কৈ থৈ দিওঁ অ' পি এছ অৰ্থাৎ আমি অ' পি এছ বুলি কওঁ যিটো নাইনটিন ছিক্সটি নাইনৰ যিটো পেঞ্চন ব্যৱস্থাত আজিও চাকৰি কৰি আছে তেওঁলোককো আমি আহ্বান জনাইছোঁ আপোনাৰ ল'ৰা ছোৱালীও কিন্তু এই ভৱিষ্যত প্ৰজন্মত ভৱিষ্যত এই এন পি এছ ব্যৱস্থাত যদি থাকে তেওঁলোকেতো ইয়াতে চাকৰি কৰিব লাগিব তাত বাহিৰে বেলেগত ক'ত যাব গতিকে তেওঁলোককো আমি আহ্বান জনাইছোঁ কওক মানে কাটৰ জোৰে আহ্বান জনাইছোঁ নমস্কাৰ জনাইছোঁ আপোনালোকে ওলাই আহক কেৱল আমি আমাৰ কাৰণে এই কৰা নাই এই যিটো সদৌ অসম চৰকাৰী এন এন পি এছ কৰ্মচাৰী সন্থাটো কেৱল আমাৰ কাৰণে কৰা নাই ভৱিষ্যত প্ৰজন্মৰ কাৰণে কৰিছোঁ এখেত কালি চাকৰি পৰ অৱসৰ ল'ব তেখেতৰ ভৱিষ্যত অন্ধকাৰ চাওক ইতিমধ্যে তেখেতে কৈছেই দুই লাখ আঢ়ৈ লাখ টকা দৰমহা পোৱা মানুহ এজনে আঢ়ৈ হাজাৰ টকা পেঞ্চন পাব কেনেকুৱা পেষ্টিজি আচিছোঁ এটা চাকৰি কৰি থাকে মই সেইকাৰণে আৰম্ভণিতেই যদিও বা ছাৰৰ তেনেকুৱা দিন নাহক কোনোদিন মই সেইকাৰণেই এটা প্ৰতিকাত্মকভাৱে হ'লেও কথাষাৰ কৈছোঁ যে গোটেই জীৱনটো শিক্ষকতা কৰা লোকজনে পাঁচ বছৰ পিছত ৰিটায়াৰমেণ্ট হ'ব তাৰপিছত হয়তো পাঁচ বছৰ কিবাকৈ চলিব যেতিয়া তেওঁৰ বয়স সত্তৰ বছৰ হ'বগৈ কাৰোবাৰ ঘৰত হয়তো হাজিৰা কৰি থাকিলেও মানে আচৰিত হ'বলগীয়া একো নাই মই সেইকাৰণে সেইটো কথাটো অলপ বেলেগ ধৰণে কৈছোঁ ঠিকেইটো নাই ছাৰৰ নিচিনা হাজাৰ হাজাৰ লাখ লাখ মানুহ ওলাই যাব আৰু আমাৰ ওৱান এইট্টি ফাইভ মোটামুটি আমাৰ সভাপতি মহন্ত ডাটা বেজ দিব কথাখিনি ক'ব প্ৰায় এক লাখ পঁচাশী মানুহ আছে পঁচাশী সংখ্যক মানুহ আমাৰ তাত আছে এক লাখ পঁচাশী হাজাৰ সেইসকল ব্যক্তিৰ একেবাৰে অন্ধকাৰ কিন্তু আটাইতকৈ ডাঙৰ কথা এক লাখ পঁচাশী হাজাৰ মানে অসম চৰকাৰৰ মুঠ কৰ্মচাৰীৰ সংখ্যা প্ৰায় পাঁচ লাখ আৰু তাৰ ভিতৰত এক লাখ পঁচাশী মানে যিসকলে নিউ পেঞ্চন ছিষ্টেমত ব্যৱস্থা কৰিছে দুহেজাৰ পাঁচত মই বাইদেউ আপোনাৰ আপুনি কোন ডিপাৰ্টমেণ্টৰ মই আবকাৰী বিভাগৰ মই সদৌ অসম কৰ্মচাৰী এন পি এছ কৰ্মচাৰী সন্থাৰ কামৰূপ মেট্ৰ' জিলাৰ সভানেত্ৰী চাকৰি কিমান বছৰ চাকৰি আছে দহ বাৰ বছৰ আছে দহ বাৰ বছৰ পিছত যিটো আহি আছে আপোনালোকলৈ সেই সম্পৰ্কে ভাবি এতিয়াৰ পৰাই ক'ৰবাত মানে এটা চিন্তা নহয়নে সাধাৰণতে কি হয় মই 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 আপোনাক আপোনাক সোধাৰ আগতে কথাখিনি কৈ লৈছো আমাৰ যিসকল চৰকাৰী চাকৰিয়াল সাধাৰণতে আমাৰ ব্যৱস্থাটো কি হয় সকলোৰে নহ'ব পাৰে হয়তো আপোনাৰ ৰিটায়াৰমেণ্টৰ আগত আপোনালোকৰ ৰিটায়াৰমেণ্টৰ আগত আপোনালোকৰ সতি সন্ততিয়ে আপোনালোকে থানঠিত লগাই দিব পাৰে এইটো নহয় যে সতি সন্ততিত থান ঠিত লাগিলে তেওঁলোকে আপোনালোকক চাব বা চাকৰিয়ালসকলক চাব সেইটো মূল বিষয় নহয় মই বুজি পাইছো তথাপিতো মই ধৰি ললোঁ আপোনালোকক চাব আপোনালোকৰ সতি সন্ততিয়ে ল'ৰা ছোৱালীয়ে একদম সাংঘাতিক কিবা এটা কৰিলে আপোনালোকক মা দেউতা অকণমানো দুখ নোপোৱাকে কষ্ট নোপোৱাকৈ আৰ্থিকভাৱে কষ্ট নোপোৱাকৈ আপোনালোকক চলাই নিব পৰা এটা সবল তেওঁলোকে আৰ্থিক স্থিতিটো বিচাৰি পালে কিন্তু সকলোৰে সেইটো সম্ভৱ নহয় মই দেখিছো বহুত চৰকাৰী চাকৰিয়ালৰ ৰিটায়াৰমেণ্টৰ সময়ত ল'ৰা ছোৱালী ডিগ্ৰী পঢ়ি থাকে কাৰোবাৰ মাষ্টাৰ ডিগ্ৰী কৰি আছে সৰুতো ল'ৰা বা ছোৱালী কেতিয়াবা নাইন টেনত পঢ়ি আছে সেই যেতিয়া আপুনি নতুন পেঞ্চন ব্যৱস্থাটোত পৰিব আপোনাৰ ল'ৰা ছোৱালী ল'ৰা ছোৱালীশালৰ লগতে আপোনাৰ নিজৰ সেই কিছু পৰিমাণে যেতিয়া বাৰ্ধক্য জীৱনটো আহিব বেমাৰ আজাৰৰ পৰা আৰম্ভ কৰি ঘৰ চলোৱাৰ পৰা ল'ৰা ছোৱালীৰ পঢ়া শুনালৈকে এই ব্যৱস্থাবোৰ যেতিয়া জুমুৰি ধৰিব তেতিয়া কেনে অৱস্থা হ'ব হয় চাওক আমি গোটেই জীৱনটো যিখিনি আমি চাকৰি কৰিলোঁ আমাৰ এনেও অসমীয়া মানুহে অলপ লেটলিয়ে বিয়া হয় বা এনেকুৱা গতিকে ল'ৰা ছোৱালী সৰু হৈ থকাটো স্বাভাৱিক কথা কিন্তু আমি চাওক যেতিয়া সক্ষম আছোঁ আমি এতিয়াই গোটেইখিনি কাম সক্ষম থাকোঁতে চৰকাৰক আমি ইমানকৈ কাম বন দিনে ৰাতিয়ে কেতিয়াবা আমি বন্ধৰ দিনতো আহি কাম কৰোঁ তেওঁলোকৰ কাৰণেইটো কৰোঁ কৰি মেলি থাকি লাষ্ট শেষত যেতিয়া আমি সক্ষম হ'ম ষাঠি বছৰ হৈ যাব আমাক কি অৱসৰ দিয়ে আমাৰ আমি কাম কৰাৰ সক্ষম নহওঁ সেইকাৰণে আমাক অৱসৰ দিয়ে সেইখিনি সময়ত আমি পেঞ্চন নাপাম কি পেঞ্চন নাপালে আমি কেনেকৈ চলিম আগতেতো ছিক্সটি নাইন নাইনটিন ছিক্সটি নাইনৰ মতে আগৰ পেঞ্চনাৰসকলে এটা সুনিশ্চিত তেওঁলোকে ভৱিষ্যত আছে বুলি কিয় ক'ব পাৰে যে মই এনেকৈ এনেকৈ জি পি এফো থৈছোঁ এইখিনিও পাম আৰু পেঞ্চন লাষ্ট যিটো দৰমহা পাবগৈ ৰিটায়াৰমেণ্টৰ আগত সেইটো মই ফিফটি পাৰ্চেণ্ট পাই যাম তেওঁলোক নিশ্চিত কিন্তু আমি এতিয়া অনিশ্চিত তাৰমানে আমাৰ এই পইচাটো এন এছ ডি এলৰ আণ্ডাৰত এতিয়াও নিশ্চিত নহয় যে দিবই যে এট এ টাইম দিব টু টাইম দিব ফৰ্টি পাৰ্চেণ্ট আকৌ আপোনাৰ কি কৰিব শ্বেয়াৰ মাৰ্কেটত লগাব লগোৱাৰ পিছত সেই তাৰ পৰা যিটো আকৌ প্ৰফিট আহিব তাৰ পৰা আমাৰ পেঞ্চন বুলি ক'ব কিন্তু সেইটো আমাৰ পইচা আকৌ দেই কিন্তু আমাৰে পইচাটো আকৌ আমাক পেঞ্চন দিব তাৰ প্ৰফিটৰ ওপৰত কিন্তু আপুনি আনচাৰ দিন যদি এই কোম্পানীবিলাক লাওলোৱা হৈ যায় তেতিয়া এই ভৱিষ্যতটো আমি সুনিশ্চিত বুলি কেনে দায়বদ্ধ নহয় তাৰ বাবে মানে তাৰ মানে টকা আপোনালোকৰ কষ্টৰ গাৰ ঘাম পেলোৱা মগজুৰ শ্ৰম কৰা লাগে সেইটো ব্লেক লেবাৰে হওক হোৱাইট লেবাৰে হওক কষ্ট আপোনালোকৰ মগজুৰ শ্ৰম আপোনালোকৰ গোটেই জীৱনটো কষ্ট কৰি আপোনালোকে যিখিনি পইচা তাত জমা হ'ল তাৰে ছিক্সটি মেক্সিমাম ছিক্সটি পাৰ্চেণ্ট আপোনালোকক দিব বাকী ফৰ্টি পাৰ্চেণ্ট যোৱা খেলিব এক প্ৰকাৰ যোৱা শ্বেয়াৰ মাৰ্কেটত আনচাৰ্টেইন ইভেষ্টমেণ্ট কেতিয়াবা ঠিক আছে কোনোবা মুহূৰ্তত মই ধৰিলো আপোনাকে ক'লো যে ছাৰ আপুনি ধৰক ৰিটায়াৰমেণ্টত দিলে বাকী ৰাখি থৈ দিলে ফৰ্টি পাৰ্চেণ্ট ৰাখি থৈ দিলে আৰু সেইখিনি চৰকাৰে মানে বহুজাতিক কোম্পানীৰ ওচৰত ইনভেষ্ট কৰি শ্বেয়াৰ মাৰ্কেটত ইনভেষ্ট কৰি যোৱা খেলি দিলে কেতিয়াবা ধৰক মাৰ্কেট ভেলু বিৰাট ভাল আছিল মই ধৰি ললো কোনোবা মাহত আপুনি দুই লাখ টকা পাই গ'ল ঘপককে কৰোণা আহি গ'ল ছমাহ কৰোণা হ'ব পাৰে তেতিয়াতো জিৰ'লৈ আহি যাব হয় আৰু এটা তাতকৈ ডাঙৰ কথা হৈছে কি আগত অ'ল্ড পেঞ্চন যিটো স্কীম তাৰ ৰিটায়াৰমেণ্টৰ সময়ত মানুহবিলাকৰ এটা ভাল ব্যৱস্থা কৰিছে কি লাষ্ট বেচিক পে' ওৱান থাৰ্ড যদি তেওঁ ছিক্সটি থাউজেণ্ড লাষ্ট বেচি পেঞ্চন হয় ফিক্সেশ্যন তাৰ ওৱান থাৰ্ড মানে বিছ হাজাৰকৈ দহ বছৰৰ তেওঁ কম্পিউটেট পেঞ্চনটো ল'ব পাৰে তাৰমানে মানুহজনে কিমান পায় টুৱেণ্টি ইন্টু টুৱেলভ টু লাক্স ফৰ্টি থাউজেণ্ড পাৰ ইয়াৰ টেন ইয়াৰ্চত টুৱেণ্টি ফ'ৰ লাক্স চে টুৱেণ্টি লাক্স সেইটো এডিচনেল এমাউণ্ট পালে ফলত তেওঁ মানুহটো আফটাৰ ৰিটায়াৰমেণ্ট এটা ভাল এমাউণ্ট উইদউট ইণ্টাৰেষ্ট পাই গ'ল তেওঁ বেলেগ বেলেগ কামত ইউজ কৰে তেওঁ যিখিনি নিডছ ফুলফিল কৰিব পাৰে কিন্তু আমাৰ এই স্কীমত কিন্তু তেনেধৰণৰ কমোটেট পেঞ্চন বা এইটোও নাই এক নম্বৰ আৰু দুই নম্বৰ অল্ড পেঞ্চনত যেতিয়া চেণ্ট্ৰেল গভৰ্ণমেণ্ট বা ষ্টে ষ্টেট গভৰ্ণমেণ্টৰ এটা এটা পিৰিয়ডৰ মাজত যেনে পে' ৰিভিজন হয় তেতিয়া তেওঁলোকৰ পে'টোৰ লগে লগে বাঢ়ি যায় ষ্টেণ্ডাৰ্ড অফ লিভিঙৰ লগত কম্পেয়াৰ কৰি পেৰিফিকেশ্যন কৰা হয় কিন্তু আমাৰ ক্ষেত্ৰত সেই বস্তুটো কনচিডাৰ কৰা নাই যদি মাৰ্কেটত কিবা বাঢ়ি গ'ল এই মানুহজন বাৰশ টকাত খাব পাৰিবনে নাই কিন্তু আমাৰ অল্ড পেঞ্চনত কি আছিলে আমাৰ ৰেগুলাৰ চেলাৰীবিলাকে যেনেকৈ পে' ৰিভিজন হয় তেওঁলোকৰ পেঞ্চনটো ৰিভিজন হয় ৰিভাইজ হ'লে মাৰ্কেটৰ লগত হেৰি কৰি এটা পে' ফিক্সন কমিটি আছে পে' ৰিভিজন কমিটি তেওঁলোকে ৰিকমেণ্ড কৰি দিয়ে বোলে পেঞ্চনৰ ক্ষেত্ৰত ইমান ইমান স্কেলৰ পে' ইমান এনহান এনহান্স হ'ল ইমানখিনি পাব কিন্তু আমাৰ ক্ষেত্ৰত সেই ধৰণৰ কোনো ফিউচাৰ স্কীম একো নাই অকল কৰ্পৰেটে তাত ইনভেষ্ট কৰিছোঁ তাত যিটোৱে সেইটো আপোনালোকৰ আমি চৰকাৰে তাৰমানে চৰকাৰে এনে কৰিব বিচাৰিছে আমি তোমালোকৰ তোমালোকক কাম কামত লগাইছিলোঁ আমাৰ কামত দৰকাৰ আছিল কাম কৰালৈও তোমালোকৰ দৰমহাৰ হাজিৰা কাম নকৰাৰ দৰে তোমালোকৰ কাম শেষ তোমালোকে আমাৰ পৰা গুচি যোৱা এতিয়া আপোনাৰ নাম হয় মই অশ্যুতানন্দ হাজৰিকা নমস্কাৰ মই সদৌ অসম চৰকাৰী এন পি এছ কৰ্মচাৰী সন্থাৰ সভাপতি হিচাপে চ' মই মই আপোনাক এটা কথা আপুনি কোৱাৰ আগতে মই আপোনাক কথা এটা কৈ ল'ব বিচাৰিছোঁ বৰ্তমান সময়ত চাগৈ আপুনি শ্বেয়াৰ মাৰ্কেটত আপোনাৰ সাঁচুতীয়া পইচাৰ বা দৰমহাৰ পৰা কেতিয়াবা কিবা পইচা লগাবও পাৰে নলাবও পাৰে সেইটো আপোনাৰ ব্যক্তিগত কথা বা এই মুহূৰ্তত আপুনি যিহেতু আপোনাৰ এটা নিৰ্দিষ্ট ইনকাম আছে চাকৰিৰ সূত্ৰে গতিকে আপুনি কেতিয়াবা দহ বিশ হাজাৰ পঞ্চাছ হাজাৰ লাখ টকা আপুনি শ্বেয়াৰ মাৰ্কেটত লগোৱা নলগতো আপোনাৰ ব্যক্তিগত কথা আপুনি নলগাবও পাৰে আপোনাৰ এনেকুৱা হ'ব পাৰে আপুনি একেবাৰে ইচ্ছাই নকৰে এনেকুৱা যোৱা খেলত এই ধৰণৰ ছিষ্টেমত মই নুসুমাওঁ কিন্তু ৰিটায়াৰমেণ্টৰ পিছত আপোনাৰ এটা ভোজন ধন আপোনাৰ আৰ্জিত ধন কিন্তু চৰকাৰে লগাই দিব শ্বেয়াৰ মাৰ্কেটত এই ক্ষেত্ৰত মই আপোনাক অকণমান নীতিগতভাৱে কথা কিছুমান কওঁ আমাৰ যিটো অসম চৰকাৰৰ যিসকল কৰ্মচাৰী আছে বিষয়া আছে এখন স্পেচিফিক ৰুল আছে সেইখন হৈছে চিভিল ছাৰ্ভিচ কণ্ডাক্ট ৰুল এইখন ৰুল মতে আমাৰ কৰ্মচাৰী এজনে কি কৰিব পাৰে কি নোৱাৰে তাতে নিৰ্দিষ্ট যেনে ধৰক আমি পলিটিকেলি ইনভলভ হ'ব নোৱাৰোঁ আৰু তাতে এটা ক্ল'জো আছে যে আমি কোনো ধৰণৰ ইনভেষ্টমেণ্ট কৰিব নোৱাৰোঁ তেওঁ স্পেচিফিক কোৱা আছে যে আমি ইনভেষ্ট কৰিব নোৱাৰো আৰু এই যিখন ইনভেষ্ট কৰাইছে কৰ্মচাৰীসকলৰ কাম কৰি থকা অৱস্থাত নহয় ৰিটায়াৰমেণ্টৰ পিছত আপোনালোকৰ পইচাক চৰকাৰে ইনভেষ্ট কৰাব অথচ এই চৰকাৰে ৰুল এণ্ড ৰেগুলেশ্যন বান্ধি দিছে যে আপোনালোকে কাম কৰি থকা অৱস্থাত ক'তো ইনভেষ্ট কৰিব নোৱাৰিব এই এই গতিকে এই নিয়মখিনি যেনেকুৱা আমাৰ লাহে লাহে হৈ আছে যে নিয়মখিনি কেৱল কিছুমান ব্যক্তিগত প্ৰতিষ্ঠান বা ব্যক্তিগত মুষ্টিমে ব্যক্তিৰ কাৰণেহে নিয়মবিলাক হৈ থকা যেন লাগিছে আমাৰ বিশেষকৈ কৰ্মচাৰী সমাজৰ মাজত এটা বদনাম সাধাৰণতে কয় যে আমি কাম চুৰ আমি কাম নকৰোঁ আমি কৰাপ্ট্ৰেড বাট এই কিন্তু নেশ্যনেল পেঞ্চন ছিষ্টেমে যেতিয়া আমাৰ এটা শংকা মোৰৰ ওপৰত থাকিব যে মই অনাগত দিনত ষাঠি বছৰ হোৱাৰ লগে লগে মই কেনেকৈ চলিম মোৰ পৰিয়াল কেনেকৈ চলিব চাওক তাৰে মাজতে দুটা কথা আছে ছাৰ ষাঠি বছৰ হোৱাৰ পিছত কিন্তু মোৰ বাৰ্ডেনতকৈ মোৰ ল'ৰা ছোৱালীৰ বাৰ্ডেন বেছি হ'ব কিয় কথা হয় যিটো কথাটো এনেকুৱা যে মই সেইখিনি সময়ত কাম কৰিব নোৱাৰোঁ আৰু মোক যদি গালি পাৰি থাকে নহয় কাম কৰ কাম কৰো তথাপি মই কাম কৰিব মোৰ শৰীৰে নামানে মোৰ যেতিয়া বেমাৰ হ'ব তেতিয়া প্ৰয়োজন বেছি মোৰ বেমাৰ হ'ব নিশ্চয় মোৰ তেতিয়া ল'ৰা ছোৱালীয়ে মুখ চাবনে তেওঁলোকৰ তেওঁলোকো যদি চৰকাৰী চিষ্টেমত আহে তেওঁলোকো এন পি এছ মোৰা মূৰি দৰমহা পাব খাই থাকিব লাগিব তেওঁলোকৰ প্ৰয়োজন গতিকে এই ধৰ্ম সংকটত পৰিব যিটো আমাৰ ভাৰতীয় সভ্যতাই কিন্তু কোনোদিনে ছাপৰ্ট নকৰে যে তোমাৰ বৃদ্ধ বয়সত সমাজ আৰু মানে সমাজ আৰু ল'ৰা ছোৱালী বা যিটো ছিষ্টেম আমাৰ চৰকাৰী চিষ্টেম এই চিষ্টেমে কিন্তু বৃদ্ধ ব্যক্তিসকলক চাই থকাৰ কাৰণে দায়বদ্ধ আৰু সেইটোকে কয় পেঞ্চন আৰু এই সভ্যতাটোক আমি গৌৰৱ কৰোঁ আৰু এই সভ্যতা আৰু নিয়ম এই এন পি এ চিষ্টেমটো দুয়োটাই কিন্তু মানে কি বিপৰীতি লৈছে মানে দেশৰ চৰকাৰী চাকৰিয়ালে হওক বা কোনোবাই খেতি বাতি কৰিয়ে হওক হাজিৰা কৰিয়ে হওক দেশৰ প্ৰত্যেকজন নাগৰিকৰে নাগৰিকৰ প্ৰতি ৰাষ্ট্ৰৰ দায়িত্ব আছে যেনেকৈ ৰাষ্ট্ৰৰ প্ৰতি নাগৰিকৰ দায়িত্ব আছে সিলাগে চৰকাৰী চাকৰিলে হওক নহওক ৰাষ্ট্ৰৰো প্ৰত্যেকজন নাগৰিকৰ প্ৰতি দায়িত্ব আছে এতিয়া কথা হ'ল আপোনালোকে গোটেই জীৱনটো এনেদৰে কষ্ট কৰিব ৰাষ্ট্ৰৰ প্ৰতি সেৱা আগবঢ়াইছে মানুহৰ প্ৰতি সেৱা আগবঢ়াইছে বা যিখিনি কৰিবলগীয়া কৰি গৈছে বিনিময়ত আপোনালোকে কিন্তু শেষত গৈ এনেকুৱা হ'ব ৰাষ্ট্ৰই নহ'লেও কিন্তু চৰকাৰে ৰাষ্ট্ৰ আৰু চৰকাৰ দুটা বেলেগ বস্তু সকলোৱে জানে এই চৰকাৰে এটা বেলেগ এটা ব্যৱস্থালৈ ঠেলি দিবগৈ বাইদেউ মই আপোনাৰ ওচৰলৈ আহিছোঁ আপোনালোকৰ এতিয়া কিমান এক লাখ পয়ষষ্ঠি হাজাৰ পয়ষষ্ঠি হাজাৰ পঁচাশী হাজাৰ পাঁচ লাখ চৰকাৰী কৰ্মচাৰী আছে অসমত এইটো হিচাপতো মই আকৌ অকণমান বুজাই দিব খুজিছো অসমত কেৱল অসম চৰকাৰৰ অধীনৰ কৰ্মচাৰীহে ওৱান লাখ এইট্টি ফাইভ থাউজেণ্ড এন পি এছৰ আণ্ডাৰত হয় অসমত আৰু কি হয় আমাৰ যিবিলাক কৰ্পৰেট গোষ্ঠী এ পি ডি চি এল হয় তাতেও এন পি এছ ব্যৱস্থাটো সোমাই পৰিছে আপোনাৰ যিসকল চেণ্ট্ৰেল গভমেণ্টৰ অফিচ আছে তাতেও এন পি এছ ব্যৱস্থা চাওক মই আপোনাক স্পেচিফিকেলি কৈ দিছোঁ কেৱল আৰ্ম ফ'ৰ্ছ তিনিটাক বাহিৰে ছ'লজাৰ্ছখিনিক বাহিৰে সকলো চুইপাৰে হওক গ্ৰেড ফ'ৰে হওক গ্ৰেড থ্ৰীয়ে হওক গ্ৰেড টুৱে হওক প্ৰফেচাৰে হওক ডক্টৰে হওক ইঞ্জিনিয়াৰ আই এ এছ অফিচাৰে হওক যা যে হওক সকলো এন পি এছৰ আণ্ডাৰত আৰু চাকৰিয়াল হিচাপে যদি ভবা যায় নহয় এম এল এম পিখিনি নাই যদি চাকৰিয়াল বুলি ভবা যায় দেই যদিহে সমাজসেৱক বুলি ভবা যায় তেওঁলোকক কিয় পেঞ্চন দিছে মই নাজানো দিয়াত মোৰ কিন্তু আপত্তি নাই কিন্তু যদিহে চাকৰিয়াল বুলি ধৰা যায় তেওঁলোকৰ আছে আৰু আৰ্ম ফ'ৰ্ছ কেইটা আছে আৰ্ম ফ'ৰ্চকেইটাৰ এইকাৰণে আছে কি কাৰণে আছে পুলিচৰ লগত ডিফাৰেঞ্চ কেনেকুৱা মই নাজানো কিন্তু তেওঁলোকে যে বৰ্ডাৰক আমাক চিকিউৰিটি দিছে সেইকাৰণে তেওঁলোকক অনাৰ কৰি থকা হৈছে কিন্তু মই সেইটো ক্ষেত্ৰত আকৌ কওঁ যে আমাৰ পুলিচ আমাৰ যিখিনি পেৰামিলিটেৰী তেওঁলোক কিন্তু কোনো কম গুণৰ ৰিক্সত নাই আৰু এটা কথা কওঁ মই মোৰ যথেষ্ট বন্ধু বান্ধৱে পুলিচ বা হেৰিত চি আৰ পি এফত কাম কৰে আৰু তেওঁলোকে প্ৰটেক্ট কাক কৰে জনসাধাৰণক কৰে সমাজ ব্যৱস্থাটোক কৰে ৰাষ্ট্ৰক কৰে আৰু লগতে প্ৰটেক কৰে কিন্তু এই ডিচিশ্যন মেকাৰসকলক এম এল এম পি যিসকলে পেঞ্চন পায় আৰু তেওঁলোকক প্ৰটেক্ট কৰাৰ কাৰণে এই বুকু পাতি যে গুলীৰ কাৰণে ৰৈ থাকে যে তেওঁক গুলি মাৰিলে মই বুকু পাতি দিম সেইকেইজনৰ কিন্তু পেঞ্চন নাই এন পি এছৰ আন্দাৰত চাওক অথচ কোনোবাই অথচ কোনোবাই পাঁচ বছৰ এম এল এ হ'ল তাৰপিছত তেওঁ পঞ্চাছ বছৰলৈকে পেঞ্চন পাই থাকিল মই তথাপি তেওঁলোকে অনা মই মই এটা কথা কৈ লৈছোঁ যে এই যিটো মই বেলেগ এটা কথা ক'ব বিচাৰিছোঁ মই অসম চৰকাৰ ট'টেল মই কৰ্মচাৰী পাঁচ লাখ বুলি ধৰিলোঁ তাৰে এক লাখ পঁচাশী হাজাৰ নিউ পেঞ্চন ছিষ্টেমত পৰিছে বুলি ধৰিলোঁ বাকী তিনি লাখ পোন্ধৰ হাজাৰ পৰা নাই তেওঁলোকে অল্ড পেঞ্চন পলিচিটোত আছে এতিয়া কথা হ'ল বাইদেউ মই আপোনাৰ ওচৰলৈ আহিছোঁ একেই চৰকাৰী কৰ্মচাৰী তেওঁ সোমাইছিল তেওঁ গোটেই ব্যৱস্থাটোত এটা চিকিউৰ্ড লাইফ আৰু আপোনালোকৰ তিনি মাহৰ পিছত সোমোৱাৰ কাৰণে পৰিছিল নহয় নহয় মই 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 বেলেগ এটা কথা ক'ব বিচাৰিছো এতিয়া বাকী যি তিনি লাখ পোন্ধৰ হাজাৰ কৰ্মচাৰী আছে তেওঁলোকৰ সতি সন্ততিৰ কথা বাদেই দিলো যিসকলে তিন লাখ পোন্ধৰ হাজাৰে কৰি আছে এই নিউ পেঞ্চন চিষ্টেমৰ আগৰ পৰা মানে অলটো পাই আছে তেওঁলোকে চব সা সুবিধা পাব সেইসকলে আপোনালোকৰ এই নোপোৱা যন্ত্ৰণা খিনিৰ লগত একাকাৰ হৈছে নে নাই তেওঁলোকৰ মানসিকভাৱে নৈতিকভাৱে

আৰু আমাৰ ব্যৱস্থাটোৰ প্ৰতি আমাৰ সতৰ্কতাটো প্ৰায় দুহেজাৰ সোতৰ ষোল্ল মানত তাৰ আগত কিন্তু কোনো ধৰণৰ প্ৰতিষ্ঠিত সন্থা সংঘ বা ব্যক্তিয়ে এই ক্ষেত্ৰত মাত মতা যেন লগা নাছিল অৱশ্যে দুই এটা সন্থা এতিয়া কৈ থাকে যে তেওঁলোকে বহুত দূৰৰ পৰা আগৰ পৰাই তেওঁলোকে মাত মাতি আছিল যি নহওক কিন্তু এতিয়া এই মুহূৰ্তত এটা বাতাৱৰণ সৃষ্টি হৈছে যে বেছিভাগ অ' পি এছেই হওক এন পি এছেই হওক তেওঁলোকে জানে যে এন পি এছ ব্যৱস্থাটো বেয়া কিন্তু তাৰ মাজতে মই আপোনালোকক দুখৰ কথা কওঁ যে তাৰ মাজত অ' পি এছে হওক এন পি এছৰ কিন্তু এটা অংশ এতিয়াও কিন্তু এই ক্ষেত্ৰত সতৰ্ক নহয় তেওঁলোকৰ নিজৰ ভৱিষ্যতৰ বা নিজৰ ল'ৰা ছোৱালীৰ ভৱিষ্যত অ' পি এছ এ হওক এন পি এছ হওক কিন্তু মানে কি পুৰণা বা নতুন এমপ্লয়িজ বুলি নহয় তেওঁলোকে কিন্তু এতিয়াও সতৰ্ক নহয় এই ব্যৱস্থাটোৰ প্ৰতি এতিয়াও কিন্তু তেওঁলোকৰ নিজৰ প্ৰতি কৰা নাই আৰু হয় মই আপোনাৰ ওচৰলৈ গৈছোঁ যে এই ক্ষেত্ৰত চৰকাৰৰ লগত নিশ্চয় আপোনালোকে আলোচনা কৰিছে যিটো তেখেতে কৈছে তেখেতে এটা কথা কৈছে যে আগে পিছে দুই এটা সংগঠনে মাত মাতিছো বুলি কৈছিলে হয়তো এটা সু সংগঠিত বা ব্যাপক ৰূপত নাছিলে আৰু এতিয়া আপোনালোকে এটা সুসংগঠিত ৰূপত বহলকৈ আপোনালোকে কথাবোৰ বিচাৰ বিবেচনা কৰিছে চৰকাৰৰ লগত নিশ্চয় যোগাযোগ কৰিছে যিসকলে এইবিলাক পলিচি মেকিং কৰে তেওঁলোকৰ পৰা এই ক্ষেত্ৰত কেনেকুৱা ধৰণৰ সঁহাৰি প্ৰথম কথাটো হ'ল চাওক আগতে যেতিয়া এন পি এছ ব্যৱস্থাটো হৈছিলে দুহেজাৰ চাৰি চনৰ পৰা ধৰক চেণ্ট্ৰেল গভমেণ্টত আৰু দুহেজাৰ পাঁচ চনৰ পৰা আমাৰ অসম গভমেণ্টে এইটো ইমপ্লিমেণ্টেশ্যন কৰিলে প্ৰথম কথাটো হ'ল কি তেতিয়া এটা থিয়ৰীৰি ধৰণৰ আছিলে তেতিয়া বুজোৱা হৈছিল যে আপোনালোকে এন পি এছত পৰিলে নহয় বহুত টকা পাব আৰু তেতিয়া মানুহবিলাকে এই বাস্তৱ ক্ষেত্ৰখন দেখা পোৱা হোৱা নাছিলে এতিয়া সোতৰ চনৰ পৰা মোৰ তাত বহুত ডাটা আছে মই দিব পাৰিম আপোনাক তো দুহেজাৰ সোতৰ চনৰ পৰা যেতিয়া মানুহবিলাক ৰিটায়াৰ হ'বলৈ ধৰিলে তেতিয়া বাস্তৱ ছবিখন দেখা পোৱা গ'ল আচলতে কি কাৰণ যিহেতু বাস্তৱটো যেতিয়ালৈ দেখা পোৱা নাছিলে তেতিয়া চৰকাৰে আমাক বুজাবলৈ চেষ্টা কৰিছিল বা তেতিয়া বুজাইছিল যে আপোনালোকে বহুত টকা পাব ৰিটায়াৰমেণ্টৰ পিছত বহুত টকা পাব বহুত টকাৰে আপোনালোকে এটা সুখৰ জীৱন কটাব পাৰিব সেয়েহে সেইখিনি সময়ত যিহেতু এটা থিয়ৰি হিচাপে আছিলে প্ৰেক্টিকেল কথাটো অহা নাছিলে সেইকাৰণে মানুহবিলাকে মাত মতা নাছিল মেইন কথাটো হ'ল এতিয়া সেইটো কিন্তু প্ৰকৃত কথাটো হ'ল কি একেবাৰে আমি নুই কৰিব নোৱাৰোঁ যে সেইখিনি সময়ত প্ৰতিবাদ হোৱা নাছিলোঁ হৈছিলে চাকে চৰুকাকৈ হৈছিলে আৰু সেইটো মানে চৰকাৰত মানে চকুত পৰা নাছিল এতিয়া বাস্তৱ ক্ষেত্ৰত চাওক বাস্তৱ ক্ষেত্ৰত যেতিয়া এতিয়া দেখা পালে দুহেজাৰ সোতৰ চনৰ পৰা মানুহবিলাক ৰিটায়াৰ হ'ল আপুনি চাব কেইবাটাও মোৰ তাত ডাটা আছে ত্ৰিছ ছয়ত্ৰিছ বছৰ চাকৰি কৰাৰ পিছত তেওঁ কিমান টকা পেঞ্চন পাই জানেনে পেঞ্চন বুলি ক'বলৈ লাজ লাগে আচলতে এই মানুহ জেনেৰেলি চাহ পানী খাবৰ কাৰণে সিমান টকা তাতকৈ বেছি পইচা খৰচ কৰে ৰঙিয়া এখন আমাৰ আমি আমাৰ মিটিং এখন হৈছিলে তাতে এগৰাকী শিক্ষকে হুক হুকা কান্দিছে যে মই থাৰ্টি ছিক্স ইয়াৰ গভমেণ্টক ছাৰ্ভিচ দিলোঁ সমাজ ব্যৱস্থাৰ লগত মই জড়িত হৈ থাকিলোঁ মোৰ ছাত্ৰ এ ডি এছ পি হৈ আছে এছ পি হৈ আছে ডি চি হৈ আছে মই কিমান পাওঁ জানেনে চৈধ্যশ পঁচাশী টকা তাকো কিমান দিনত জানেনে তিনি মাহৰ মূৰত মোক দিয়ে এইটো হ'ল বাস্তৱ ছবি এই ছবিটো এতিয়া আমি যেতিয়া দেখা পালোঁ তেতিয়াহ'লে আমিও একচুৱেলি আমাৰ ভৱিষ্যতৰ কাৰণে ভৱিষ্যতৰ প্ৰজন্মৰ কাৰণে আমি উঠি পৰি লাগিছোঁ সেই এই এই ক্ষেত্ৰত মই এই চেগতে এটা কথা গোটেই অসমৰ সকলো কৰ্মচাৰী এন পি এছ বুলি নহয় সকলো কৰ্মচাৰীৰ কথা কৈছোঁ মই সকলো কৰ্মচাৰীকে আন্তৰিকতাৰে শ্ৰদ্ধা সহকাৰে আমি আমন্ত্ৰণ জনাইছোঁ একত্ৰিছ তাৰিখে আমি এখন গণ অভিৱৰ্তন পাতিছোঁ আমাৰ লখৰাত গতিকে সকলোৱে আহক আপোনালোকে যিসকলে বুজি পোৱা নাই কি ভয়াৱহ দিন আমাৰ আপোনালোকৰ আহি আছে বা আমাৰ আহি আছে লহৰত আমি একত্ৰিছ তাৰিখে অহা ৰবিবাৰে এখন গণ অভিৱৰ্তন পাতিছোঁ আপোনালোকে সকলো আহক আজি বুজিবলৈ চেষ্টা কৰক আপোনালোকে জানিবলৈ চেষ্টা কৰক আচলতে কিমান ভয়াৱহ আমাৰ সভাপতি মহোদয়ে ইতিমধ্যে কৈছে আমাৰ বেছিভাগে বুজিছে কিন্তু এতিয়াও কিন্তু বহুত সংখ্যক মানুহে বুজিবলৈ বাকী আছে তেওঁলোকে কি কয় জানেনে আমি একেলগে বহুত টকা পাম আৰু আটাইতকৈ ডাঙৰ কথা কি জানেনে আমাৰ মাননীয় বিশক্ষণ মন্ত্ৰী মহোদয়ে এগ্ৰী কৰিছে যে এই ব্যৱস্থাটো যায় হওক বাৰু সকলোৱে জানে যে আমাৰ সন্মানীয় মন্ত্ৰী মহোদয় বিত্তমন্ত্ৰী মহোদয়ে এগ্ৰী কৰিছে এই ব্যৱস্থাটো নোট যিসকল লেন্থ অফ ছাৰ্ভিচটো কম যাৰ চাকৰিৰ দৈৰ্ঘ্য কম তেওঁলোকৰ ক্ষেত্ৰত এইটো বেয়া আল্টিমেটলিটো তেখেতে এগ্ৰী কৰিছে গতিকে তেখেত যথেষ্ট বিচক্ষণ আৰু সন্মানীয় আমি আশা কৰিম আমাৰ এই বেদনাখিনি তেখেতে হৃদয়ংগম কৰিব আৰু হৃদয়ংগম কৰি ইয়াৰ এটা সু ব্যৱস্থা কৰিব যাৰ কাৰণে আমি চাওক আমি হ'লেও এটা এজেঞ্চি আমি সকলোৱে আমি যদি কাম নকৰোঁ চৰকাৰৰ জানো ভাল হ'ব কেতিয়াও নহয় আমি হাৰে হিমজুৰি চৰকাৰৰ ভাল কৰিবৰ কাৰণে চেষ্টা কৰিম বিং এ টিচাৰ মই ভালকৈ পঢ়াব লাগিব মোৰ ল'ৰা ছোৱালী ভাল হ'ব লাগিব এয়া মোৰ দায়িত্ব আৰু কৰ্তব্য আৰু এইখিনি কৰিব যাওঁতে মই কাক সমাজৰ কাৰণেও কাম কৰিছোঁ লগতে চৰকাৰৰ কাৰণে কাম কৰিছোঁ যদি আমাক বেদনা দিয়ে আমি আমি নৈতিকভাৱে ঠিকে থাকিব খুজিলেও খুজিলেও মানসিকভাৱে আমি ভাৰ আক্ৰান্ত হ'ম চাওক তেখেতসকলৰ কথাখিনি নিশ্চয় আপোনালোকে বুজিছে আৰু চৰকাৰে তেওঁলোকৰ লগত বিভিন্ন ধৰণে কথা বতৰা পাতিছে যে চৰকাৰী যিসকল কৰ্মচাৰী আছে তেওঁলোকক বাদ দি কিন্তু যিকোনো এটা নিৰ্বাচন বিশেষকৈ আগন্তুক বিধানসভা নিৰ্বাচন আছে আপোনালোকৰ চৰকাৰী কৰ্মচাৰীসকলক বাদ দি অসম্ভৱ লোকপিয়ল আহি আছে এই লোকপিয়ল এইবিলাক কাম অসম্ভৱ এই গোটেইখিনি কাম আপোনালোকক লৈয়ে কৰা হয় তাৰপিছতো আপোনালোকৰ এই সমস্যাবিলাক যদি সমাধান নহয় তেন্তে আপোনালোকে কি ইচ্ছাৰে বা কি আগ্ৰহেৰে কামটো কৰিব পুনৰ সুধিছোঁ ছাৰ আপোনাৰ ওচৰলৈকে আহিছোঁ যে আমি যিটো কথা কৈছে যে কৰ্পৰেট ছেক্টৰত পইচাখিনি আপোনালোকৰ ইনভেষ্ট কৰা হয় বা হৈ আছে অলৰেডি হৈ আছে কেতিয়াবা যদি এনেকুৱা হয় যে কোনোবা নিৰৱ মোদী মেহুল চুকচিয়ে যদি সেই কৰ্পৰেট হাউচৰ পইচাখিনি লৈ আকৌ দেশৰ বাহিৰলৈ গুচি যায় কি হ'ব তেতিয়া সেইটোতো হৈছে কাৰণ এতিয়া বেংকবিলাকে কৈছে ওৱান লাখৰ ওপৰৰ ডিপজিটখিনিৰ ক্ষেত্ৰত আনচাৰ্টিন মানুহ পাব পৰা নহয় কাৰণ বেংকবিলাকৰ লাহে লাহে বেংক ক্ৰাপ হৈ গৈছে তেওঁলোকৰ অৱস্থা আমন্না কৰ্পৰেট হাউচবিলাকো হৈছে আৰু আজিকালি এনেধৰণৰ হৈছে নীৰৱ মোদীৰ নাম যেনেকৈ তেনেকৈ বহুত এনেকৈ ওলাইছে তেওঁলোকক ডাঙৰ ডাঙৰ ইণ্ডাষ্ট্ৰি দেখাইছে কিন্তু আল্টিমেটলি তেওঁলোকে নিজেই দেউলীয়া ফলত তাত ইনভেষ্ট কৰাৰ তেনেধৰণৰ ইনভেষ্টমেণ্ট আমাৰো হৈছে আজি দেখিছে আপোনাৰ পাব্লিক চেক্টৰবিলাক চব প্ৰাইভেটত গুচি যাই আছে কিয় তেওঁলোকে মানে ৰেকাৰ্ডিং বা ৱৰ্কিং কেপিটেলটো বা ৰেকাৰিং খৰচটো কমিত কৰিব পৰা নাই ফলত তেওঁলোকে মাৰ্কেটত আমাৰ ঘৰ মাটি বেছি যেনেকৈ ঘৰ মাটি বেছি যেনে ঘৰ বনায় চৰকাৰেও বা আমাৰ বাকীবিলাকে সেইটোৱে ভাবিছে আমি আমাৰ সম্পত্তি আছে বিক্ৰী কৰোঁ কৰি আমি তেওঁলোকক কম্পেনচেশ্যন দিওঁ পেঞ্চন বা আমি হেৰি এটা হেৰি দি দিওঁ ভলেণ্টেৰিটাৰমেণ্ট দিওঁ দি আমি কিবাকৈ চলি থাকোঁ আৰু তাতকৈ ডাঙৰ কথা আমি মাজত আজি ওলোৱা নাই যদিও এই ওৱান লাখ এইট্টি থাউজেণ্ড ফাইভ থাউজেণ্ড এমপ্লয়ীৰ ভিতৰত অসমত কিন্তু নিয়াৰ এবাউট ওৱান লাখ টিচাৰ আছে হয় আৰু এই টিচাৰখিনি যদি আপুনি চাই অসমৰ শৈক্ষিক শিক্ষা ব্যৱস্থাটো ফাৰ্ষ্ট নিজেই স্কুল কলেজখন পাতে স্কুলখন আগে নিজে পাতে ওচৰৰ মানুহে ৰাইজে লগলাগি এখন স্কুল পাতে তাত বিনা দৰমহাই তেওঁ কাম কৰে কৰি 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 ৰিটায়াৰমেণ্টৰ সময়ত কলেজ স্কুলখন কলেজখন কি হয় প্ৰবীন্দাইছিল ফৰ এক্সাম্পল দিছপুৰ কলেজখনতে আমি কমাৰ্চ ট্ৰিম খুলিছিলোঁ নাইণ্টি ফ'ৰত নিজৰ পকেটেৰে আমি কিবা কিবি খৰচ কৰিছোঁ ষ্টুডেণ্টৰ ফিজেৰে আমি বিল্ডিং বনাইছোঁ কমাৰ্চ ব্লক বনাইছোঁ এইবিলাক বনাই মেলি এটা আমি ডাঙৰ পৰ্যায়লৈ গুচি গ'লোঁ যায় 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 কলেজে কলেজখন গখন গভৰ্ণমেণ্টকে আমি অহাবাৰ ল'ম আমি ফাইনেন্সিয়েল লেবিলিটি ল'ব নোৱাৰোঁ ফাইনেন্সিয়েল এচিষ্টেণ্ট দিয়ে এনেকৈ দি দি কাৰোবাক পঁচিছ বছৰ কাম কৰাৰ পিছত আমাক টু থাউজেণ্ড থাৰ্টিনত কিবাকৈ প্ৰভিনচিয়েলাইছোঁ তাৰপিছতে মানুহবিলাকে ৰিটায়াৰমেণ্টৰ ফালে গুচি গ'ল অথচ আজি বিছ পঁচিছ বছৰ তেওঁলোকে বিনা বেতনে কাম কৰিলে একো নাই অৰ্থাৎ বছৰ হাণ্ড্ৰেডৰ পৰা থাউজেণ্ড ষ্টুডেণ্টৰ পঢ়া হ'লে টু থাউজেণ্ড পৰ্যন্ত পঢ়াইছে আৰু সেইখিনি একাউণ্টেবিলিটি গভৰ্ণমেণ্টৰ ঘৰতে আছে আমি শিক্ষা ব্যৱস্থা আমি ইমান উন্নত কৰিলোঁ কিন্তু বিনা পইচাই আৰু আফটাৰ প্ৰভিনচিয়েলাইজন তেওঁলোকে তিনি চাৰি পাঁচ বছৰ কাম কৰি অকণমান পইচা লৈ ঘৰ গুচি গ'ল তেওঁক মানে কলেজৰ পৰা বা অনিচ্চয়তাই পৰা কলেজৰ পৰা গামোচা আৰু খৰা এখন দিলে তেওঁ ঘৰত মানে সমস্যাৰ মাজত জৰ্জৰিত হৈ পৰি থাকিলে গৈ হাজিৰা কৰক আৰু কথাটো ভোক লাগিলে পেটত যিখিনি কিন্তু তাত ষ্টুডেণ্ট যদি দুটাও আছে বা নাইও কলেজত সেই টিচাৰজনে তোমাৰ পাইছে কিন্তু একে কোৱালিফাইড টিচাৰ কাৰণ কলেজখন পাতিলে কিন্তু এটা কণ্ডিশ্যন থাকে তাৰ যদি কোৱালিফাইড টিচাৰ নহয় কলেজখন পাৰ্মিশ্যন নিদিয়ে গভৰ্ণমেণ্টে কিন্তু গভৰ্ণমেণ্টৰ আকৌ তোমাক পাৰ্মিশ্যনহে দিলোঁ কিন্তু ফাইনেন্সিয়েল এবিলিটি আমি নললওঁ ফলত তেওঁলোকে মানে ভৱিষ্যতে হ'ব বুলি কৰি আছে সদায় আৰু টাইম টু টাইম গভেণ্টে কিছুমান ইনষ্ট্ৰাকশ্যন দিছে তোমালোকৰ অমুক্ত কণ্ডিশ্যন বুলি ল'ব লাগিব তোমালোকে একাডেমিক ডেভেলপ কৰিব লাগিব এইবিলাক কৰি আছে কিন্তু আমি ফাইনেন্সিয়েল বুলি লোৱা নাই এটা সময় যায় ল'লে লোৱাৰ পিছতে ৰিটায়াৰমেণ্টটো হ'ল হোৱাৰ পিছতে এন পি এছ এ গ'ল তেওঁক কোনফালে যায় এতিয়া মই একেবাৰে শেষ মুহূৰ্তলৈ আহিছোঁ বৰ বেছি দীঘলীয়া এনেকুৱা একেবাৰে এই ক্ষেত্ৰত আপোনালোকৰ চৰকাৰলৈ কি আবেদন থাকিব হয় ইতিমধ্যে আমি দুহেজাৰ ওঠৰৰ পৰা যেতিয়া এই সংগঠনটো সংঘটিত হৈছিলোঁ আমি চৰকাৰৰ বিভিন্ন পৰ্যায়ত আমি মেম'ৰেণ্ডাম দিছোঁ আপুনি আচৰিত হ'ব যে যোৱা তিনি মাহত অসমৰ মাননীয় বিত্তমন্ত্ৰী অসমৰ মাননীয় মুখ্যমন্ত্ৰী আৰু বিভিন্ন মন্ত্ৰীসকল এম এল এসকল য'ত য'ত গৈছে কোনো এটা ঠাই নাই য'ত এখন এখন মেম'ৰেণ্ডাম পৰা নাই অতি কমে হাজাৰখন মেমৰিণ্ডাম গৈছে আৰু কথাটো একেটাই যে আপোনালোকে আমাক এটা ডেফিনিট পেন পেঞ্চনৰ ছিষ্টেম কৰক যাতে আমাৰ বাৰ্ধক্য সময়খিনি অৱসৰ বুলি আমি গৰ্ব কৰিব পাৰোঁ এতিয়া অৱসৰ যিটো শব্দটো চাকৰিয়ালসকলে অৱসৰ বুলি যিটো শব্দটোতো আমাৰ কাৰণে গৰ্বৰ বিষয় নহয় আমাৰ কাৰণে শংকাৰ বিষয় আতংকৰ বিষয় অন্ধকাৰৰ বিষয় আৰু সেই ক্ষেত্ৰত মই ভাবোঁ যোৱা সময়ছোৱাত আপোনালোকক আমি চৰকাৰক গালি পৰা পৰা নাই পাৰিব খোজা নাই এইকাৰণে আমি চৰকাৰৰ অংগ আৰু আমি জানো যে আমি যি ক্ষেত্ৰত যোৱা দুই তিনি বছৰ চাৰি বছৰৰ পৰাহে এই ক্ষেত্ৰত এলাৰ্ট হৈছোঁ আৰু সৌভাগ্যৰ বিষয়ে যে যোৱা সময়ছোৱাত আমি যিটো এক আলোড়নৰ চিষ্টা কৰি কৰিছিলোঁ তেওঁলোকক বুজাব চেষ্টা কৰিছিলোঁ চাম বুজি পোৱা যেন লাগিছে কাৰণ অসমৰ আটাইতকৈ উচ্চতম স্থান অসম বিধানসভাত এই বস্তুটো যেতিয়া কুৱেশ্যন আহিছিলে তাতে স্পীকাৰ মহোদয়ে কিধা চিধিকে কৈছে অঁ এই অসুবিধাটো মই বুজিছোঁ এওঁলোকৰ শংকাটো মই বুজিছোঁ কিন্তু নিৰাময় কৰিবৰ কাৰণে আপোনালোকৰ হাতত কি কি উপায় আছে সেইটো ক গতিকে অসম বিধানসভাৰ নিচিনা অনুষ্ঠান এটাত যেতিয়া যিহেতু আমাৰ শংকাটো প্ৰতিফলিত হৈছে তাৰপিছত মাননীয় বিত্তমন্ত্ৰী মহোদয় মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক ধন্যবাদ জনাইছোঁ যে তেওঁলোকে আমাৰ এটা ডাঙৰ দাবী তেওঁলোকে ফুলফিল কৰিছে সেইটো হৈছে গ্ৰেচুইটিটো আগতে গ্ৰেচুটিটো নাছিলে চেণ্ট্ৰেল গভৰ্ণমেণ্টে দুহেজাৰ ষোল্লত দিছিলে আৰু সেইটোক লৈ আমি লাগি আছিলোঁ যে যিসকল ব্যক্তি এই মুহূৰ্তত মানে অৱসৰ গ্ৰহণ কৰিছে তেওঁলোকে যাতে এটা ফাইনেন্সিয়েল এইড এটা পাই যায় যিটোৰ কাৰণে তেওঁলোকৰ কিছু ক্ষেত্ৰত হ'লেও সকাহ হ'ব যেতিয়ালৈকে পেঞ্চন ব্যৱস্থাটো ঘূৰিয়ে গতিকে এই যিটো ব্যৱস্থা তেওঁলোকে কৰিলে আজি এসপ্তাহমান আগতে তেওঁলোকে এই ক্ষেত্ৰত অনুমোদন জনাইছে মুখ্যমন্ত্ৰী বিত্তমন্ত্ৰী মুখ্যমন্ত্ৰী মহোদয়ে আৰু মই ভাবোঁ এইটো এটা যুগন্তৰকাৰী কথা আৰু সেইকাৰণে মই মাননীয় মুখ্যমন্ত্ৰী মাননীয় বিত্তমন্ত্ৰী তথা অসম চৰকাৰক ভাৰত চৰকাৰক এইটো কথাই মই অনুৰোধ জনাওঁ যে এই ক্ষেত্ৰত কৰ্মচাৰীসকলৰ দায়বদ্ধতাটো আপোনালোকৰ সেইটো মানিব লাগিব কাৰণ সভ্যতাই আপোনালোকক কয় আমাৰ সমাজ ব্যৱস্থাই কয় আৰু অহা একত্ৰিছ তাৰিখে এই প্ৰতিফলন হ'ব যে আমাৰ বিজ্ঞ ব্যক্তি বহু ক্ষেত্ৰত মাতিছোঁ প্ৰদ্যুন্ন গোস্বামী মাতিছোঁ জগদীশ গোস্বামী মাতিছোঁ আমাৰ লক্ষীনন্দন বৰা ছাৰ মাতিছোঁ আৰু অসমৰ মাননীয় বিত্তমন্ত্ৰী আৰু লখৰাত মাতিছোঁ বিত্তমন্ত্ৰী আৰু এডভাইজৰ টু চি এম শান্তনু ভঁৰালীকো মাতিছোঁ আৰু অসমৰ বিভিন্ন কাকত বৌদ্ধিক মহলত মাতিছোঁ তাতে অতি কমেও এশটা কৰ্মচাৰী সন্থা সংঘৰ বিষয়ববীয়াসকল থাকিব আৰু সকলোৱে আমি এটা নিৰ্দিষ্ট দিশত আমি আগবঢ়াৰ কাৰণে চৰকাৰক আহ্বান জনোৱাৰ কাৰণে আমি এই ব্যৱস্থাটো কৰিছোঁ আৰু কনফ্লিক্ট নাই মই ভাবিছোঁ হয় ধন্যবাদ এটা খুব অত্যন্ত গুৰুত্বপূৰ্ণ বিষয় চৰকাৰে এই বিষয়টো তেওঁলোকে যিটো বিষয় ইতিমধ্যে মুখ্যমন্ত্ৰী আৰু বিধানসভাৰ অধ্যক্ষৰ পৰা মুখ্যমন্ত্ৰী আৰু বিত্তমন্ত্ৰী সকলো বিষয়ে বস্তুটো চালি জাৰি চাইছে ইয়াত তেওঁলোকৰ ভৱিষ্যত জড়িত হৈ আছে চৰকাৰৰ পৰা তেওঁলোকে উপৰিঞ্চি পইচা বিচৰা নাই তেওঁলোকে আৰ্জিত তেওঁলোকৰ যি সাঁচতীয়া সেই সাঁচতীয়া পইচাখিনি তেওঁলোকে আচলতে ভালদৰে এটা ছিষ্টেমৰ মাজেৰে বিচাৰিছে কোনো কৰ্পৰেট হাউচক যোৱা খেলিবলৈ দি শ্বেয়াৰ মাৰ্কেটত উত্থান পতন হৈ থাকি তেওঁলোকে যাতে সেই ষাঠি বছৰৰ পিছত যেতিয়া ৰিটায়াৰ হ'ব শ্বেয়াৰ মাৰ্কেটত উত্থান পতন হোৱাৰ দৰে তেওঁলোকৰ যাতে হাই ব্লাড প্ৰেছাৰ উঠা নমা হৈ থাকিব নালাগে কথাটো ক'বলৈ গ'লে তেনেকুৱা বাইদেৱে তেখেতে যেতিয়া ৰিটায়াৰমেণ্ট হ'ব ৰিটায়াৰমেণ্টৰ পিছত যদি তেওঁৰ সৰু বেমাৰ এটা হয় তেওঁৰ ল'ৰা ছোৱালীৰ হাত ওচৰত হাত পাতি থাকিব নালাগে কাৰণ ত্ৰিছ পঁয়ত্ৰিছ বছৰ চাকৰি কৰাৰ পিছত বা বিছ পঁচিছ বছৰ চাকৰি কৰাৰ পিছত তেওঁ ৰিটায়াৰমেণ্টৰ পাঁচ বছৰ পিছত যাতে তেওঁ নিজৰ অসুখটো দেখুৱাবলৈ ল'ৰা ছোৱালীৰ হাতত হাত পাতি থাকিব নালাগে ল'ৰা ছোৱালীয়ে চাব মাকক দেউতাকক সেইটো দায়বদ্ধতা কিন্তু গোটেই জীৱনটো চাকৰি কৰা মানুহ এগৰাকীৰ যাতে সেই অৱস্থাটো নহয় সেই বিষয়বস্তুটো চাব লাগিব আমি এইটো চাব লাগিব যে যিগৰাকী ব্যক্তিয়ে আজি প্ৰায় পঁচিছ ত্ৰিছ বছৰ ধৰি শিক্ষকতা কৰি আছে তাৰপিছত তেওঁ আজি এটা ভাল সন্মানজনক এটা বৃত্তিত আছে সন্মানজনক এটা স্থানত আছে বহু ছাত্ৰ ছাত্ৰীক মানৱ সম্পদটোৰ পৰা গঢ়ি দিছে সেই ছাত্ৰ ছাত্ৰীৰ ঘৰতে যাতে তেওঁ আৰু দহ বছৰ পিছত গৈ পিনি হাজিৰা কৰিবলগীয়া নহয় বা লাজমান কাটি কৰি থৈ কেৱল মাত্ৰ পেটৰ ভোকত ক'বলগীয়া নহয় কাৰোবাক ফোনটো কৰি যে মোৰ চলিবলৈ টকা নাই মোক টকা এক হেজাৰ দিয়ক তেনেকুৱা অৱস্থাৰ যাতে নহওক এই বিষয়টোৰ চৰকাৰে গুৰুত্ব দিয়ক ধন্যবাদ চাই থাকিব নিউজ নাও সুখ আনন্দ আৰু জীৱন উপভোগৰ অন্য এক নাম স্কাইলেণ্ড ৰিজৰ্ট তিনিচুকীয়া চহৰৰ পৰা কিছু দূৰৈৰ দুইজনৰ ডিব্ৰু নৈৰ পাৰত এই মনোৰম ৰিজৰ্ট য'ত আপুনি পৰিয়ালৰ সৈতে উপভোগ কৰিব পাৰিব ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ মনোৰম সৌন্দৰ্য সপ্তাহৰ প্ৰতিটো দিনতেই ইয়াত উপলব্ধ হ'ব মনোৰঞ্জনৰ সকলো সুবিধা ইয়াত আপুনি পাব হৰ্চ ৰাইডিং বানানা ৰাইডিং ৱাটাৰ ৰা পেৰা মটৰিং পেৰাচেইলিং আৰু অন্যান্য সুবিধা আছে হট এয়াৰ বেলুন গানশ্বট চেগৱে স্কুটাৰ কিডছ এ টিভি আৰু কিডছ টেম্পলিঙৰ ব্যৱস্থা আপুনিও আহক স্কাইলেণ্ডলৈ আৰু উদযাপন কৰক জীৱন